নমস্কার, মই পৰভ বৰঠাকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ, নাম যাৰ নিশাৰ কথা কোমল। সভ্যতা হেনো নদীকেন্দ্ৰিক, যদি নদী নাথাকে তাত সভ্যতাৰ পোহৰ আহোঁতে সময় লাগে। সেইবোৰত অন্তৰ্ভুক্ত থাকিব পাৰে সুৰক্ষিত জীৱিকা, স্বাস্থ্য আৰু পুষ্টি, ভাল সামাজিক সম্পৰ্ক, বিজ্ঞান আৰু শিক্ষা, মানসিক স্বাস্থ্য আৰু আধ্যাত্মিক সন্তুষ্টি। নদীৰ আটাইতকৈ ওচৰত বাস কৰা লোকসকলৰ বাবে প্ৰায়ে সামাজিক লাভালাভ প্ৰাপ্ত হয় আৰু পোনপটীয়াকৈ নদীৰ পৰিৱেশতন্ত্ৰৰ স্থিতিৰ ওপৰত নিৰ্ভৰ কৰে। হয়, মই আজি ব্ৰহ্মপুত্ৰ, যি ভাৰতৰ একমাত্ৰ পুৰুষ নদী আৰু যাক আমি ব্ৰহ্মপুত্ৰ নদ বুলিও জানো, তাকে লৈ আলোচনা কৰিম। এইখিনিতে আচলতে মোৰ বিশেষ এক ব্যক্তিলৈ, যি নিজৰ মাজতে এটা জাতিৰ সম্পূৰ্ণ চিনাকি হয়, বিশ্ববাসীক যি অসমীয়াৰ চিন্তাধাৰা আৰু স্বাভিমানক চিনাকি কৰাইছিল, যাৰ সৃষ্টিশীলতাত আছিল সাম্প্ৰদায়িক সৌভাগ্য, সাৰ্বজনীন ন্যায় আৰু সহানুভূতি। মই এই মুহূৰ্তত কথা কৈছোঁ আমাৰ সকলোৰে মৰমৰ, শ্ৰদ্ধাৰ সুধাকণ্ঠ, যাক ইংৰাজীত দ্য বাৰ্ড অৱ ব্ৰহ্মপুত্ৰ, BARD, বাৰ্ড অৱ ব্ৰহ্মপুত্ৰ বুলি জনা যায়। মই ভূপেন হাজৰিকাৰ বিষয়ে কৈছোঁ আৰু তেখেতৰ নাম এই ক্ষণত বা মুহূৰ্তত এইবাবেই লৈছোঁ কাৰণ মই ভাবোঁ সুধাকণ্ঠৰ বাহিৰে হয়তো আন এগৰাকী ব্যক্তি নোলাব যি ব্ৰহ্মপুত্ৰক ইমান সুন্দৰকৈ আৰু গভীৰভাৱে বুজিছিল। তেখেতৰ বহুবোৰ গীতত ব্ৰহ্মপুত্ৰৰ যেন তাৎপৰ্য বিচাৰি পাইছিল, মই ভাবোঁ লুইতে তেখেতৰ কথা আৰু শব্দত জীৱন্ত হৈ উঠিছিল আৰু গীতবোৰে যেন প্ৰাণ পাই উঠিছিল। তেখেতৰ কথাতেই যদি কওঁ, স্বকীয় ৰূপ লৈ বহাগনো আহে কলৈ, ব্ৰহ্মপুত্ৰৰ দুয়োপাৰলৈ নহয় জানো, আৰু এই ব্ৰহ্মপুত্ৰৰ মহান ঐতিহ্য বাকী। মহাবাহু ব্ৰহ্মপুত্ৰ মহামিলনৰ তীৰ্থ, কত যুগ ধৰি আহিছে প্ৰকাশী সমন্বয়ৰ অৰ্থ। হয়, স্বতঃস্ফূৰ্তভাৱে সঁচাকৈয়ে ব্ৰহ্মপুত্ৰই অসমীয়া জনজীৱনক সদায়ে প্ৰকাশ দেখুৱাই আহিছে। ব্ৰহ্মপুত্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ এক উল্লেখযোগ্য নদী। আমি বিভিন্ন নামেৰে ব্ৰহ্মপুত্ৰক জানো, যেনে লুইত, বৰলুইত, লোহিত ইত্যাদিৰে। প্ৰায় 2900 কিলোমিটাৰ দৈৰ্ঘ্যৰে ব্ৰহ্মপুত্ৰ এছিয়াৰ ভিতৰত অন্যতম দীঘল নদী। ই হৈছে নিষ্কাশনৰ দ্বাৰা পৃথিৱীৰ 9 নম্বৰ সৰ্ববৃহৎ নদী আৰু 15তম দীঘল। ই ভাৰতৰ একমাত্ৰ পুৰুষ নদী। অসমৰ সংস্কৃতি আৰু সভ্যতাৰ প্ৰতিটো মুহূৰ্তৰ সাক্ষী হৈ ৰৈছে মহাবাহু ব্ৰহ্মপুত্ৰ। এই ব্ৰহ্মপুত্ৰ নদীক আশ্ৰয় কৰি নানা জাতি উপজাতি অসমলৈ আহি অসমৰ বুকুত স্থায়ীভাৱে বসবাস কৰিবলৈ লৈ সমন্বয় আৰু সমাহাৰ প্ৰক্ৰিয়াৰ সংযোগত বৃহত্তৰ অসমীয়া জাতি গঠন হৈছে। আমি যদি ব্ৰহ্মপুত্ৰৰ উৎপত্তি বা গতিপথৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ, ভাৰতৰ উত্তৰে অৱস্থিত তিব্বত মালভূমিৰ মানস সৰোবৰ হ্ৰদৰ পৰা চাংপু নামে এটি নৈ পূবমুৱাকৈ চীন আৰু ম্যানমাৰৰ মাজেৰে কিছুদূৰ বৈ আহি দক্ষিণমুৱা হৈ প্ৰথমে চিয়াং, তাৰপিছত দিহাং নামেৰে অৰুণাচল ৰাজ্যৰ মাজেৰে বৈ গৈ অসমত প্ৰৱেশ কৰিছে। দিহাঙৰ লগত দুখন নৈ লগ লাগে, যাক আমি অৰুণাচলৰ দিবাং আৰু লোহিত বুলি জানো, আৰু এই সন্মিলিত জলভাগেই ব্ৰহ্মপুত্ৰ নাম লাভ কৰে। ব্ৰহ্মপুত্ৰই অসমৰ মাজেৰে বৈ গৈ যমুনা নামেৰে বাংলাদেশত প্ৰৱেশ কৰি গংগাত লগ লাগে আৰু হুগলী আৰু পদ্মা নামেৰে দুভাগত বিভক্ত হয়। গতিকে বিশাল গংগাৱতীপদ, ই গংগাৰ সৈতে একত্ৰিত হয়, যাক বাংলাদেশত পদ্মা বুলি জনা যায় আৰু মেঘনা হৈ পৰে আৰু অৱশেষত বংগোপসাগৰত বিলীন হয়। আন এটা খুব গুৰুত্বপূৰ্ণ কথা কওঁ, কালিকা পুৰাণত অৱশ্যে এটি আখ্যান আছে ব্ৰহ্মপুত্ৰৰ উৎপত্তি সম্বন্ধে। অসমৰ পূবফালে মিচিমি পৰ্বতৰ আগাৰীত ব্ৰহ্মকুণ্ড নামে এটা কুণ্ড আছে। ই হিন্দুসকলৰ অতি পবিত্ৰ তীৰ্থস্থান।
এই ব্ৰহ্মকুণ্ডতেই পাপৰ পৰা উদ্ধাৰ হৈছিল পৰশুৰামৰ। অৰ্থাৎ ইয়াতেই তেওঁ হাতৰ পৰা কুঠাৰখন খহি পৰাত তেওঁ ইয়াৰ মহিমা দেখি ইয়াৰ পানী ৰাইজৰ বাবে বা সমাজৰ উপকাৰৰ অৰ্থে তাৰ পাৰটো কাটি দিয়ে। ফলত এই পানী দেশ দেশান্তৰলৈ যায়। এইদৰেই উৎপত্তি হয় মহাবাহু ব্ৰহ্মপুত্ৰৰ। গতিকে কথা পাতোঁ অসম আৰু অসমত ব্ৰহ্মপুত্ৰৰ প্ৰভাৱ। অসমীয়া আৰু অসমীয়াৰ সৈতে ব্ৰহ্মপুত্ৰৰ সদায় এক চহকী আৰু এৰাব নোৱাৰা সম্পৰ্ক আছে। অসমীয়া জীৱন আৰু সমাজৰ ওপৰত ব্ৰহ্মপুত্ৰৰ প্ৰভাৱ সুদূৰ প্ৰসাৰী। প্ৰাচীন কালতেই ব্ৰহ্মপুত্ৰৰ পাৰত বহুতো নগৰ গঢ় লৈ উঠিছিল। শোণিতপুৰ, ধুবুৰী, প্ৰাগজ্যোতিষপুৰ আদি উল্লেখযোগ্য। গুৰুত্ব দি লক্ষ্য কৰিলে গোৱালপাৰা, পলাশবাৰী, গুৱাহাটী, তেজপুৰ, শিলঘাট, খাৰুপেটীয়া, বিশ্বনাথ, ডিব্ৰুগড় আদি অসমৰ বহু নগৰ আৰু ব্যৱসায় প্ৰধান ঠাই ব্ৰহ্মপুত্ৰৰ কাষতেই বা পাৰতেই অৱস্থিত। বহু দশক ধৰি ব্ৰহ্মপুত্ৰই অসমৰ এক প্ৰধান জলপথ। ভাৰতবৰ্ষ বিভক্ত হোৱাৰ পূৰ্বত কলিকতাৰ সৈতে বাণিজ্যৰ কাৰণে অসমৰ প্ৰধান জলপথ আছিল ব্ৰহ্মপুত্ৰ নদী। এক প্ৰকাৰ জীৱিকাৰ প্ৰাণকেন্দ্ৰ আছিল ব্ৰহ্মপুত্ৰ। পৃথিৱীৰ আটাইতকৈ বৃহত্তম আৰু ক্ষুদ্ৰতম নদীদ্বীপো ব্ৰহ্মপুত্ৰতেই অৱস্থিত। উমানন্দ, যাক আমি পিকক আইলেণ্ড বুলিও কওঁ, আৰু মাজুলী অসমৰ সাংস্কৃতিক মানচিত্ৰৰ সৈতে সদায়ে জড়িত হৈ আছে। আজিও নদীদ্বীপ মাজুলীৰ লগত সংযোগৰ ব্যৱস্থা নাও বা ফেৰি এই মহাবাহু ব্ৰহ্মপুত্ৰৰ ওপৰতেই। গতিকে অসমৰ বাণিজ্য, উদ্যোগ, শিল্প আদিৰ বিকাশ আৰু অগ্ৰগতিত ব্ৰহ্মপুত্ৰই বিশিষ্ট স্থান আৰু মৰ্যাদা অধিকাৰ কৰি আহিছে আৰু থাকিব। তাৰ লগতে কওঁ, অৱশ্যে ব্ৰহ্মপুত্ৰই যে সদায় কেৱল বিকাশ কৰিছে এনেকুৱা নহয়। হয়তো নিৰ্দিষ্ট সময়ত কেতিয়াবা নিজৰ ক্ষোভো প্ৰকাশ কৰিছে আমাৰ আগত, যিহেতু ব্ৰহ্মপুত্ৰৰ পৰিসৰ বহুত বহল। নাৱেৰে ব্ৰহ্মপুত্ৰক পাৰ হোৱাটো অসুবিধা তথা বিপদজনক। ইয়াৰ ওপৰত সময়ে সময়ে নিৰ্মাণ হোৱা দলঙে দুয়োপাৰৰ মানুহৰ মাজত সম্প্ৰীতি আৰু সম্পৰ্ক গঢ়াত সহায় কৰিছে। আকৌ এফালে যদি বাৰিষাৰ সময়ত খেতিপথাৰত পলস পেলাই মাটি সাৰুৱা কৰি পথাৰত বিভিন্ন শস্যৰ পৰিমাণ বৃদ্ধি কৰে, আনপিনে ব্ৰহ্মপুত্ৰই গৰাখহনীয়াই বছৰি অসমৰ অনেক গাঁও হৈ খেতিপথাৰ আদি লগত খহায় আৰু অসমৰ অৰ্থনীতিৰ বিস্তৰ ক্ষতি সাধন কৰে। আজিও ব্ৰহ্মপুত্ৰৰ বানপানী অসমৰ এক প্ৰধান সমস্যা। 1950 চনৰ ভূমিকম্পত ব্ৰহ্মপুত্ৰৰ তলি তৰাং হোৱাত অসমত বছৰি বানপানী আৰু গৰাখহনীয়া বৃদ্ধি পাইছে। এই সমস্যাক গুৰুত্ব আৰোপ কৰি ব্ৰহ্মপুত্ৰক নিয়ন্ত্ৰণ কৰি ইয়াৰ পানী সঠিক ব্যৱহাৰৰ কাৰণে ব্ৰহ্মপুত্ৰ আয়োগ নামে এখন কমিটিও গঠন কৰা হৈছিল। 1980 চনত ভাৰত চৰকাৰে বানপানী আৰু বেংকৰ খহনীয়া নিয়ন্ত্ৰণ আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ নিষ্কাশনৰ উন্নত কৰাৰ বাবে এক পৰিকল্পনা প্ৰস্তুত কৰাৰ উদ্দেশ্যে ব্ৰহ্মপুত্ৰ বৰ্ডৰ স্থাপন কৰিছিল। একে সময়তে জলবিদ্যুৎ উৎপাদন আৰু সম্ভাৱ্য জলসিঞ্চনৰ বাবে অপৰিসীম পানীৰ সম্ভাৱনা কঢ়িয়াই আনিছিল। ওচৰৰ বৰাক উপত্যকাৰ ওপৰতো অৱশ্যে পৰিষদৰ অধিকাৰ আছে। এতিয়া জানোৱা হওক ব্ৰহ্মপুত্ৰৰ নদীৰ উপনদীসমূহ যিবোৰ অসমত আছে। প্ৰথমে উত্তৰ দিশৰ উপনৈসমূহ জানো। সোৱণশিৰি, ৰঙানৈ, চম্পাৱতী, সৰলভাগা, গংগাধৰ, সোণকোষ, দিক্ৰুং, বুৰৈ, বৰগাং, পাগলাদিয়া, পুঠিমাৰী নদী, মানস, জীয়াবৰলু, গাভৰুজীয়া, ধনশিৰি আৰু বৰনদী। আৰু যদি দক্ষিণ দিশৰ উপনৈসমূহৰ বিষয়ে জানিবলৈ চেষ্টা কৰোঁ, যেনে ডিব্ৰু, বুঢ়ীদিহিং, দিচাং, দিখৌ, জাজি, ভোগদৈ, কাকডোঙা, ধনশিৰি, কলং, কপিলী, দিগাৰু আৰু কুলগী।
গতিকে আহিছো আলোচনার শেষ অংশলৈ। সুধাকণ্ঠৰ কথাৰে যিহেতু প্ৰসংগ আৰম্ভ কৰিছিলোঁ, সেইসু তেখেতৰ কথাৰে কৰোঁ। মই ভাবোঁ ব্ৰহ্মপুত্ৰই যিদৰে আৰু সুধাকণ্ঠই যিদৰে ব্ৰহ্মপুত্ৰক আঁকোৱালি লৈছিল, অভিমান কৰিবলৈ হয়তো ব্ৰহ্মপুত্ৰই একমাত্ৰ সুধাকণ্ঠকে অধিকাৰ দিছিল, যাৰ বাবে তেখেতে কৈছিল, বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়ালৈত তুমি বুঢ়ালৈত বোৱা কিয়। তেতিয়া লিখা এই গীত আজিও অমৰ আৰু সমাজ জীৱনত যথেষ্ট তাৎপৰ্য বহন কৰে। যি কি নহওক, চমুকৈ আজি ব্ৰহ্মপুত্ৰৰ বিষয়ে এক আংশিক আলোচনা কৰিলোঁ। আশা কৰোঁ আপোনালোকে আদৰেৰে ল'ব। লগতে কওঁ, আপোনালোকৰ মন্তব্য আগবঢ়াব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ, শুভৰাত্ৰি, ধন্যবাদ।